कुर्सियां ही रैली खोनी है पहाड़ नाना रंगी जीवनी खातरर खबदरे बुजनी व्याकुलता जीवन रे गाथनी समय ठिकना है राने उन्मादना पदे खेदी फुरे सपुनर बातेरे उरामारे आधरुआ क्षण बारे बारे आशारे डिंगराल लहियाले बेली पदूलते हल फुट गधूलि बगरी बगरी समय हल फुट गधूलि तल सदा शेवाली मन तुलसीर फुट गधूलि দাদায়ো হয়তো কথাটো বুঝিছে সি কিবা কৈছে নেকি কালির কথাটুক লৈ কি বুজার কথা কৈছা তুমি তুমি যে সচাকে মামার চাইল্ড হেতু তুমি প্রুফ কৰি দিলা মই পলি কেনেও পুৰণা ঘৰলৈ লৈ নাযাও তেনে হলে কোট ৰাখিবি পলি পলি শুনাছো পলি চাও হাতখন এৰা এৰিলানে তুমি যাব নালাগে দিয়া মই বেছি দেৰি নকৰো নহয় যাম আৰু আহিম কিন্তু বিবেকৰ পাগলামীবোৰ আমি আগৰ পৰা দেখি আহিছোঁ দুনাই তুমি তাক বেয়া পথলৈ যাবলৈ ঠেলি নিদিবা মোৰ সেইটোৱে ৰিকুৱেষ্ট বাকী তোমাৰ কথা কি কৰা দিনৰ দিনটো তাই তোমাক বিচাৰি হাহাকাৰ কৰি থাকিলে আৰু এটা সময়ত গৈ তাই এনেকুৱা বিহেভ কৰিলে যে তাই অকলে শ্বপিঙত যাব পৰা হ'ল আৰু গ'লো তাই আজি মোকো খাতিৰ নকৰিল উমা মা আকো কি হল বলা অলপ লৈ যাওঁ মই নাযাওঁ দেই কিয় যাব নোৱাৰো ভালহে আহোঁতে বৈক লগত লৈ আহিম পৰিয়ে ফোনটো উঠালে জানো নাই ৰিসিভ নকৰিলে তেনেহলে কত বিচাৰি যাবা এতিয়া তাইক যাম আৰু প্ৰথমতে তুমি ৰেডি হোৱাচোন মোক অৰ্ডাৰ দিছা তোমালোকৰ লগত মানে এইটোৱে প্ৰবলেম দেই একো কবই নোৱাৰি ঠেহ লাগে সাকে কাইলৈ যাম তেতিয়ালে মই আজি ৰৈ দিওঁ তোমাৰ কথা আৰে তুমি মোক সব কথাত কিয় ইগনোৰ কৰি আছা ইগনোৰ কৰা নাই কিন্তু আজিকালি কিবা নিজকে ফাঁকি দি থকা যেন ফিল হয় সেইটো আকৌ কেনেকুৱা কথা মোৰ প্ৰব্লেমটো কত হৈ আছে জানানে কত কোৱা পৰি মাৰ আগত আজিকালি কিছুমান কথা কবলৈ টান হৈ পৰিছে কিয় তেখেত বহুত বেছি ষ্ট্ৰিক্ট নেকি ঠিক তেনেকুৱা নহয় কিন্তু কিন্তু কি মায়ে আমাক যি ধৰণে গাইড কৰি আছে সেইবোৰ ভাবিলে নিজকে কিবা সৰু সৰু যেন অনুভৱ হয় মই বুজা নাই তুমি নুবুজিবা এইবোৰ কথা বুজিবলৈ টান হয় বাৰু তুমি জেমছিলে যাবানে যাম এবাৰ কিন্তু তুমি মোক প্ৰথমে কোৱা মই কি বুজি নাপাম কবানে তুমি নুবুজা কিয় আৰে মই বুজিব বিচৰাৰ কাৰণেহে তোমাক সুধি আছো কোৱা ঠিক আছে শুনা তেন্তে আচলতে মায়ে এতিয়াও নাভাবে যে আমি ডাঙৰ হৈছো মেচিয়ৰ হৈছো তেওঁৰ মতে আমি সাধাৰণ মার্কেট এখনলৈ গলেও মাৰ পৰা পাৰমিশন লৈহে যাব লাগে কথাটো তেনেকুৱা ভালহে ইমান ধুনীয়াকৈ তোমালোকক মায়ে কেয়াৰ লয় তাত খং কৰিবলৈ কিটো আছে কিন্তু এতিয়া মই এবোৰ ভাল নোপোৱা হৈছো আমি ইয়ালৈ অহাৰ আগতেও দাদাই মোক ফোনৰ ওপৰত ফোন কৰি আছিল মইহে ৰিচিভ নকৰিলো এইটো কিন্তু তুমি একেবাৰে বেয়া কৰিছা আচলতে তুমিহে কিছুমান কথা বুজি নোপোৱা কি এতিয়া তাৰমানে তুমি মোৰ এগেনষ্টত কথা কবা ভুল দেখিলেতো ক'বই লাগিব প্ৰত্যেকটো সময়তে মইতো তোমাক ছাপৰ্ট কৰি থাকিব নোৱাৰোঁ
বুঝিল তুমি তার মানে মোক ভালে নোপোৱা ভালপোৱা হলে এবোৰ কথা নকলাই হয় আরে বাবা ইয়াত আকৌ ভালপোৱাৰ কথা কৰ পৰা আহিল তোমাক মই নিজতকৈও বেছি ভালপাওঁ কাৰণেহে ইয়াত এনেকৈ ৰৈ আছো তোমাৰ প্ৰত্যেকটো প্ৰবলেম সলভ কৰাৰ কথা ভাবি আছো মিছা কথা না আমি তোমাৰ জন্য সব কিছু কৰতে পাৰি বৰি শুনা তোমাক যে ঘৰত মা বা দাদাই কথাবোৰ কয় নাইবা বাহিৰলৈ আহিলে ফোনৰ ওপৰত ফোন কৰি থাকে তাৰমানে এইটো নহয় তেওঁলোকে ইৰিটেট হৈ তোমাকো ইৰিটেট কৰিবলৈ ট্ৰাই কৰে তাৰ কাৰণ এটাই আৰু সেয়া হ'ল তেওঁলোকে প্ৰতিটো মুহূৰ্ততে তোমাক চকুৰ সন্মুখত থকাটো বিচাৰে কিয় কাৰণ তুমি যে ঘৰখনৰ আটাইতকৈ বেছি মৰমৰ সেইকাৰণে যিটো মৰম হয়তো ময়ো তোমাক দিব নোৱাৰিম কি তাৰমানে তুমি মোক মৰমত নাৰাখা আৰে বাবা মৰমত ৰাখিম সঁচা কিন্তু ঘৰখনে দিয়া মৰমবোৰৰ কথাই সুকীয়া যিদিনাই তুমি তোমাৰ ঘৰৰ পৰা আমাৰ ঘৰলৈ বোৱাৰী হৈ আহিবা সেইদিনাই বুজিবা যে আচলতে তুমি হেৰুৱা লাগি প্লিজ তুমি এইবোৰ আৰু নক'বা তুমি লাগাতকৈ বেছিয়ে কৈ দিলা ব'লা ময়ো ঘৰলৈ যাওঁ আৰু তুমিও জেমছিলৈ যাবা নহয় কৈ পেলাই মোক এটা কল কৰিবা ঠিক আছে মা কালী এ বিদ্যুৎ তই তাইক কৈছ নেকি যে মই তাইক তোৰ ওচৰলৈ পঠিয়াইছো বুলি নাই নাই মই এইবিলাক কথা ভুলতো কোৱা নাই চিয়'ৰটো আৰে বিশ্বাস নকৰ যদি তাইকে সুধি আহগে ঐ মোৰ গাটো বহুত বেয়া লাগিছে মই গৈ থাকোঁ দে আরে রসুন আহিছহে নহয় মোৰ মাথাটো মানে বিৰাট বিষাইছে মই ঘৰলৈ যাব লাগিব ফাৰ্মাচীলৈ লৈ যাওঁ বল নালাগে মই ঘৰত গৈ অকণমান শুলেই ভাল পাম মই কথা কওঁ দে আরে রসুন হে এৰি দেও কি একেটা কথা কৈ থাক কথা ক'লে বুজি নাপাওঁ নেকি আরে মইতো তোমাক একো বেলেগ ৰিকুৱেষ্ট কৰা নাছিলোঁ মই কেৱল তোমাৰ ফেমিলিৰ লগত চিনাকি হোৱাটোহে বিচাৰিছিলোঁ নাই এয়া ভাল হোৱা নাই সমীৰণ এইখিনি আহি পালে যেতিয়া এতিয়া প্ৰতিটো ক্ষেত্ৰতে মই সজাগ হৈ থাকিব লাগিব নহ'লে মোৰ অনুপস্থিতিত যদি সি হঠাৎ ঘৰ আহি পায় মাক উত্তৰ দিব পৰাকৈ মোৰ হাতত একো নাথাকিব তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি
মই একমাত্ৰ তোমাৰ কাৰণে গুৱাহাটীলৈ গুচি আহিছো, কেৱল তোমাৰ কাৰণে, বিশ্বাস কৰা। মইতো তোমাক একো বেলেগ ৰিকুৱেষ্ট কৰা নাছিলো, মই কেৱল তোমাৰ ফেমিলিৰ লগত চিনাকি হোৱাটোহে বিচাৰিছিলো। নাই, এয়া ভাল হোৱা নাই। সমীৰণ এইখিনি আহি পালে যেতিয়া, এতিয়া প্ৰতিটো ক্ষেত্ৰতে মই সজাগ হৈ থাকিব লাগিব, নহলে মোৰ অনুপস্থিতিত যদি সি হঠাৎ ঘৰ আহি পায়, মাক উত্তৰ দিব পৰাকৈ মোৰ হাতত একো নাথাকিব। তাক কথাষাৰ কোৱাৰ লগে লগে যিটো জাঙু খাই উঠিলে মই দেখি আচৰিত। তাৰমানে তই ভয় খাইছ? মই আকৌ কিয় ভয় খাম? নাই নাই, তই ভয়ে খাইছ। ৰচোন ৰ, বিদ্যুতেতো আগতে কেতিয়াও এনেকৈ উদ্ভণ্ডালি কৰি কথা কোৱা নাছিল নে? মই নথকাত কোৱা কিবা কথা তাৰ ৰেকৰ্ড আছে? নাই নাই অ, সেইটোৱেই মোৰ চিন্তা হৈছে। কথাটো কি? তাৰ কিবা খুৰুৱা প্ৰব্লেম আছে চাগে, খবৰ কৰিব লাগিব। নহ'লে এটা কাম কৰোঁ, কি সিহঁতৰ ঘৰৰ পৰাই আহোঁ। কি তন সদা শেৱালিত মন, তুলসীৰ ফুট গধূলি, তন সদা শেৱালিত মন, তুলসীৰ ফুট গধূলি। কি হ'ল, ইমান দৌৰা দৌৰিকৈ মাতি পঠিয়ালি যে? ডাঙৰ কথা এটা হৈছে। কি ডাঙৰ কথা? আজি বিদ্যুতৰ কিবা এটা হৈছে বুজিছ? মানে হঠাৎ তাৰ মূৰৰ বিষ হোৱা বুলি ক'লে। তাৰপিছত? তাৰপিছত মই তাক ফাৰ্মাচীলৈ লৈ যোৱাৰ কথা ক'লোঁ, কিন্তু কিন্তু কি ক আকৌ? তাক কথাষাৰ কোৱাৰ লগে লগে যিটো জাঙু খাই উঠিলে মই দেখি আচৰিত। তাৰমানে তই ভয় খাইছ? মই আকৌ কিয় ভয় খাম? নাই নাই, তই ভয়ে খাইছ। ৰচোন ৰ, বিদ্যুতেতো আগতে কেতিয়াও এনেকৈ উদ্ভণ্ডালি কৰি কথা কোৱা নাছিল নে? মই নথকাত কোৱা কিবা কথা তাৰ ৰেকৰ্ড আছে? নাই নাই অ, সেইটোৱেই মোৰ চিন্তা হৈছে। কথাটো কি? তাৰ কিবা খুৰুৱা প্ৰব্লেম আছে চাগে, খবৰ কৰিব লাগিব। নহ'লে এটা কাম কৰোঁ, কি সিহঁতৰ ঘৰৰ পৰাই আহোঁ। কি এবাৰ সিহঁতৰ ঘৰৰ পৰাই আহোঁ ব'ল। পাৰি, ব'ল তেন্তে ব'ল। তুমি যাব নালাগে দিয়া, মই বেছি দেৰি নকৰোঁ নহয়, যাম আৰু আহিম। কিন্তু এইটো কিন্তু তুমি একেবাৰে বেয়া কৰিছা। আচলতে তুমিহে কিছুমান কথা বুজি নোপোৱা। কি এতিয়া তাৰমানে তুমি মোৰ এগেইনষ্টত কথা ক'বা? ভুল দেখিলেতো ক'বই লাগিব, প্ৰত্যেকটো সময়তে মইতো তোমাক ছাপৰ্ট কৰি থাকিব নোৱাৰোঁ। তোমাক যে ঘৰত মা বা দাদাই কথাবোৰ কয়, নাইবা বাহিৰলৈ আহিলে ফোনৰ ওপৰত ফোন কৰি থাকে, তাৰমানে এইটো নহয়, তেওঁলোকে ইৰিটেট হৈ তোমাকো ইৰিটেট কৰিবলৈ ট্ৰাই কৰে। তাৰ কাৰণ এটাই, আৰু সেয়া হ'ল, তেওঁলোকে প্ৰতিটো মুহূৰ্ততে তোমাক চকুৰ সন্মুখত থকাটো বিচাৰে। কিয়? কাৰণ তুমি যে ঘৰখনৰ আটাইতকৈ বেছি মৰমৰ। পৰি হা দাদা, তুমিহে কি কৰি আছা ইয়াত? ভিতৰলৈ আহা, শুব হ'ল নহয়। টোপনি ধৰা নাই। টোপনি ধৰা নাই কিয়? এনে তন সদা শেৱালিত মন, তুলসীৰ ফুট গ'ল।